राष्ट्रं चरबवरसिबे लिचरो सबवलवश्यमिंतले किरबिरबिरबे सिकिरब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 
শয়তানে কাম কৰি আছে, পৰ ভাষাৰ নামত কিছুমানে মানুহক ঠগি আছে আৰু শিকাব বিচাৰে যে আপুনি এনেকুৱা ধৰণে পৰ ভাষা ক'ব পাৰে, এইবিলাক শব্দ ব্যৱহাৰ কৰিব পাৰে ন। ঈশ্বৰে যদি আত্মিক বৰ দিছে তেওঁ শিকাব সেই কথা, আপোনাক শিকাব প্ৰয়োজন নাই। পৰ ভাষাও হয়তো শয়তানেও কোৱাব পাৰে, সেইকাৰণে আমি সাৱধান হ'ব লাগে। যদি বুজাওঁতা নাই আমি বুজাওঁতাৰ কাৰণে প্ৰাৰ্থনা কৰিব লাগে, আৰু যদি বুজাওঁতা নাই অহা স্পিকিং ইন টাংছ, পৰ ভাষা, আদাৰ টাংছ, হেভেন লেংগুৱেজ, এই সকলো বিষয়ে আমি আলোচনা কৰি আছোঁ। আৰু বাইবেলৰ পৰা আমি চালোঁ বাইবেলে এই পৰ ভাষাৰ বিষয়ে কি কয়, পৰ ভাষা কেইপ্ৰকাৰৰ আছে, আৰু এই যি পৰ ভাষাৰ ওপৰত চবতকৈ ডাঙৰ কনফিউজন আৰু এক বিতৰ্কৰ যি কুৱেশ্যন আৰু টপিক আছে সেইটো হৈছে সকলোৱে পৰ ভাষা ক'ব লাগে। তাৰ ওপৰত কিছুমান লোকে যি বাইবেল শাস্ত্ৰাংশ পাঠ কৰে সেইটো হৈছে পাচনি কৰ্ম 2:4 আৰু মাৰ্কৰ 16:17। আৰু এই দুই শাস্ত্ৰাংশৰ পৰা আমি একজেক্টলি শিকিলোঁ ইয়াৰ ইণ্টাৰপ্ৰিটেশ্যন কিছুমানে ৰংকৈ তেওঁলোক ভুলকৈ কৰি কি কৰে, এই যোনটো বাক্য হয় আউট অফ কণ্টেক্সট লৈ ক'ব বিচাৰে যে সকলোৱে পৰভাষা ক'ব লাগে। তো আপোনালোকে যদি সেই ভিডিঅ' চোৱা নাই তেনেহ'লে চাব পাৰে, আৰু অৰিজিনেল কণ্টেক্সত কি হয়, তাৰ বেকগ্ৰাউণ্ডত বেকগ্ৰাউণ্ড কি হয় আৰু তাৰ গ্ৰামাটিকেলি কি কি বস্তু সোমাই আছে সকলো আমি আলোচনা কৰিছোঁ প্ৰথম ভিডিঅ'ত। আজিৰ ভিডিঅ'ত 2 নম্বৰ পইণ্ট আমি আলোচনা কৰিম, সেইটো হৈছে কিছুমানে কয় যেতিয়া আত্মা আহি গ'ল মই নিজকে নিয়ন্ত্ৰণ কৰিব নোৱাৰিলোঁ আৰু এইটো জাষ্ট আহি গ'ল, পৰ ভাষা ক'বলৈ আৰম্ভ কৰিলোঁ আৰু চেঞ্চলেছ হৈ গ'লোঁ, একো বুজিব নোৱাৰিলোঁ, মই কি হৈছে কি নাই একো ক'ব নোৱাৰোঁ। কাৰণ এইটো সময়ত পৰ ভাষা যেতিয়া কয় কোনেও কণ্ট্ৰলত নাথাকে বুলি কয়, কোনেও নিয়ন্ত্ৰণত নাথাকে বুলি কয়। কিন্তু এইটো এটা বহুত ডাঙৰ প্ৰশ্নবোধক এক চেণ্টেন্স হ'ব পাৰে, কাৰণ বাইবেলৰ বাক্যত আমি পঢ়িবলৈ পাওঁ গালাথিয়া 5:22, ইয়ে সকলোৱে জানে গালাথিয়া 5:22 আত্মাৰ ফলবিলাকৰ কথা কোৱা হৈছে। আৰু আমি যদি পঢ়ি যাওঁ আন আন আত্মাৰ ফলবিলাকৰ মাজত এক আত্মাৰ ফল, এটা আত্মাৰ ফল সেইটো হৈছে ছেল্ফ কণ্ট্ৰল, নিয়ন্ত্ৰণ, এই নিয়ন্ত্ৰণৰ কথা কৈছে। তো যেতিয়া আমি কওঁ যে আত্মা অহাৰ পাছত আমি পৰ ভাষা ক'বলৈ ধৰিলোঁ আৰু আমি যে ছেল্ফ কণ্ট্ৰল কৰিব নোৱাৰোঁ, আমি ইয়াৰ ফ্ল'ৰ লগতে গুচি গ'লোঁ, তো প্ৰিয়সকল যদি আমি বিশ্বাসী হয় আৰু পবিত্ৰ আত্মাৰে কোট হৈ আমি যেতিয়া গিফ্টসমূহ ব্যৱহাৰ কৰোঁ, ৰাইট, তেওঁৰ পবিত্ৰ আত্মাৰ গিফ্টসমূহ, তেনেহ'লে সেই গিফ্টটো থাকিব কণ্ট্ৰল, ছেল্ফ কণ্ট্ৰলৰ, ৰাইট। কিন্তু যদি পৰ ভাষাৰ যি স্পিৰিচুৱেল গিফ্ট হয় আছে আমাৰ, আৰু আমি পৰ ভাষাৰ কথা পাতি থাকোঁ, ঈশ্বৰে পৰ ভাষাৰ লগে লগে আমাক ছেল্ফ কণ্ট্ৰলো বৰ দিছে, ৰাইট, আত্মাৰ ফল হয়। আৰু যদি আমি কওঁ পৰ ভাষা ক'বলৈ পাইছোঁ কিন্তু মোৰ ছেল্ফ কণ্ট্ৰল নাই, তাৰ মানে আত্মাৰ ফলবিলাক সম্পূৰ্ণৰূপে আমাৰ জীৱনৰ পৰা দেখা দিয়া নাই। তো সেইকাৰণে আমি এক ন কনক্লুজনত আহিব লাগিব, যদি পৰ ভাষাৰ বৰ আছে তাৰ সেই লোকসকলৰ ভিতৰত ছেল্ফ কণ্ট্ৰলো থাকিব ন। আন আন আত্মিক বৰবিলাকৰ সেইটো লাগে, যিয়ে হওক, সুস্থ কৰা হওক, প্ৰেচিং কৰা হওক বা কাউন্সিলিং কৰা হওক, এডমিনিষ্ট্ৰেশ্যন হওক, ছিংগিং হওক, ডান্সিং, যিকোনো আত্মিক বৰ হওক, সকলোৰ মাজত ন ছেল্ফ কণ্ট্ৰলৰ আত্মাৰ ফল যিটো হয়, প্ৰেম, আনন্দ কৈছে, সকলো থাকেই। আৰু যদি আমি কওঁ আত্মাৰ ফল এইটো নাই, তাৰমানে আমি বুজিব লাগিব কেনেধৰণৰ পৰ ভাষাৰ কথা এই লোকসকলে কয়। এতিয়া এই পৰ ভাষাৰ ওপৰত আন এক বহুত ইম্পৰ্টেণ্ট পইণ্ট সেইটো হৈছে, যদি পৰ ভাষাৰ আত্মিক বৰ আমাৰ মণ্ডলীত বা আমাৰ মাজত কোনোবা কাৰোবাৰ আছে, তেনেহ'লে বাইবেলে কৈছে ইণ্টাৰপ্ৰিটেশ্যন দিয়াৰ কাৰণেও প্ৰাৰ্থনা কৰিব লাগে, তাৰমানে বুজাওঁতাৰ লোকসকলো থাকিব লাগে। আৰু যদি বুজাওঁতাৰ লোক নাই তেনেহ'লে প্ৰথম কৰিলা 14:28 মতে মনে মনে থাকিব লাগে বুলি কৈছে, তাৰমানে পৰ ভাষা ক'ব প্ৰয়োজন নাই। আমি যদি কৈ থাকোঁ ন এইটো ফ্ল'ত আহি গ'ল তেনেহ'লে এইটো আমাৰ ভুল হ'ব, কাৰণ বুজাওঁতা মানুহ নাই তো পৰ ভাষা কৈ কি বেনিফিট আছে, হৈছে বুজাওঁতা মানুহ থাকিব লাগিব। ইয়াৰ পৰা এটা পইণ্ট বুজা প্ৰয়োজন যে যিকোনো মণ্ডলী ন আজি আমি চাবলৈ পাইছোঁ অনেক ধৰণৰ মণ্ডলীবিলাকত পৰ ভাষা কওঁতা চবেই মানে পৰ ভাষাত ক'বলৈ আৰম্ভ কৰি দিয়ে, কিন্তু সেই 14 যেতিয়া আমি পঢ়োঁ প্ৰথম কৰি কৈছে সকলোৱে পৰ ভাষাত কথা পাতি আছে, আৰু যদি নতুন বিশ্বাসী কোনোবা আহিব তেওঁলোক কি ভাবিব, কিবা বুজি পাবনে,
সেইকাৰণে পলে কৈছে মই তোমাৰ লগতকৈ বেছি পৰাপক্ষত কথা পাতোঁ, কিন্তু সেই সকলোতকৈ বেছি মই প্ৰিফাৰ কৰোঁ পাঁচটাই শব্দ কম কিন্তু লোকসকলে বুজি পোৱা বুজি পাব লাগে বুলি কৈছে। আৰু যদি কোনোবাই ইণ্টাৰপ্ৰিটেশ্যন কৰা মানুহ নাই তেনেহ'লে মনে মনে থাকোঁ। এই কথা আমি বুজিব লাগিব আজি যে মাছ কংগ্ৰিগেশ্যনত আমি যদি পৰভাগাত কথা পাতি থাকোঁ আৰু এটা নতুন ঠাইত গৈ কিনে আমি পৰভাগাত কথা পাতি আছোঁ তেনে লোকসকলে কি বুজি পাব, তাৰ বেনিফিট কি আছে সেইটো আমাক মনত ৰাখিব লাগে। যদি বুজাওঁতাৰ মানুহ নাই তেনেহ'লে আমি মনে মনে নিজৰ দি থাকিব লাগে। কৈছে নিজৰ আৰু ঈশ্বৰৰ উদ্দেশ্যে কথা ক'ব প্ৰথম কৰোঁতে চৈধ্যৰ আঠাইছত। ইয়াৰ উপৰিও আৰু এক ডাঙৰ কথা আমাক মনত ৰাখিবলগীয়া সেইটো হৈছে যে এই যি পৰভাষাৰ বৰ হয় সঁচাকৈ আজি আমি চালি জাৰি চাব লাগে। আজি অনেক লোকসকলক আমি চাইছোঁ কিছুমান মেমৰাইজ ৱৰ্ডছ কৈ নিজকে দেখুৱাব বিচাৰে এলিভেটেড স্থানত যে মোৰ স্পিৰিচুৱেল বৰ আছোঁ মই ডাঙৰ মানুহ। কিন্তু এই স্পিৰিচুৱেল বৰো আজিকালি মিছইউজ হোৱা দেখা পাইছোঁ আৰু এনেকুৱা নহয় যে চৈতানে এই সকলো কৰিব নোৱাৰে। আমি জানো চৈতানৰো বহুত পাৱাৰ আছে, স্পিৰিচুৱেল অথৰিটিত অলমষ্ট ঈশ্বৰে পৰা প্ৰায়ভাগ কৰ্ম চৈতানে কৰিব পাৰে কাৰণ বাইবেলত কৈছে তেওঁ ইজ দ্য ফাদাৰ অফ লাইজ, মিছাৰ পিতৃ হয়। আৰু বাইবেলে কৈছে যে তেওঁ দীপ্তিময় দূতৰ বেংক ধৰিব পাৰে, দূতৰ নিচিনা হয় যীশু কৃষ্ণৰ নিচিনা হৈ দেখাব পাৰে, তাৰ মানে তেওঁৰ ওচৰত পাৱাৰ আছে। আৰু কৈছে তেওঁৰ আচৰিত কৰ্ম কৰা শক্তি আছে। তেওঁৰ ভাষা নিচিনা কথা কোৱাটো তেওঁৰ কাৰণে কঠিন হ'বনে নহয়, সেইকাৰণে বাইবেলে কৈছে প্ৰথম যোন চাৰিৰ একত যে সকলো আত্মাক আমি পৰীক্ষা কৰি চাব লাগে। এতিয়া আমি ভাবি আছোঁ মণ্ডলীত কোনোবাই পৰভাষাত কথা পাতি আছে কিন্তু কিন্তু আমি কেনেকৈ পৰীক্ষা কৰিম যে তেওঁলোক একচুৱেলি ঈশ্বৰৰ পৰভাষাত কথা পাতি আছে নে চৈতানৰ, ৰাইট? সেইটোও হ'ব পাৰে। সেইকাৰণে আমি একচুৱেলি ইণ্টাৰপ্ৰিটেশ্যনৰ প্ৰয়োজন আছে যাতে আমি বুজি পাওঁ তেওঁ যে ঈশ্বৰৰ কথাবিলাক কৈ আছে। কিন্তু আমি যদি বুজি নাপাওঁ তেনেহ'লে আমি হয়তো গম পাব নোৱাৰোঁ কি জানি চৈতানৰ লগত হৈ কথা বতৰা কৰি আছে বা চৈতানৰ হৈ কিছুমান কাৰ্য কৰি আছে। এই কথা আমাক মনত ৰখা প্ৰয়োজন। আজি প্ৰায়ভাগ মণ্ডলীত এই বিশৃংখলতা আমি দেখা পাওঁ আৰু ঈশ্বৰে এই বিশৃংখলতাৰ কাম নকৰে। আমি প্ৰথম কৰন্থীয়া চৈধ্যৰ তেত্ৰিছত পঢ়িবলৈ পাওঁ কৈছে গড ইজ দ্য গড অফ অৰ্ডাৰ, তেওঁ শৃংখলাবদ্ধতাৰ ঈশ্বৰ হয়, গড ইজ দ্য গড অফ অৰ্ডাৰ আৰু তেওঁ শান্তিৰ ঈশ্বৰ হয়। এনেকুৱা নহয় যে পৰভাষাত কথা কৈ বহুত উগুল তুগুল ইফালে সিফালে কিবা কিবি কৰি ফুৰিব। ঈশ্বৰ সেই ঈশ্বৰ ছেইম ঈশ্বৰ হয় যিজনে পুৰণি নিয়মত আছিলে নতুন নিয়মত আছিলে আৰু এতিয়া আছে। আৰু যদি আমি কওঁ পৰভাষাত আহি ইফালে সিফালে কিবা কিবি হৈ আছে তেনেহ'লে উই হেভ টু অবজাৰ্ভ, আমাক পৰীক্ষা কৰি চাব লাগিব সঁচাকৈ এই পৰভাষ পোৱা মানুহজন ঈশ্বৰৰ পৰা হয়নে, ৰাইট? তো সেইকাৰণে আজি আমি চাইছোঁ মণ্ডলীবিলাকত চৈতানে কাম কৰি আছে, পৰভাষাৰ নামত কিছুমানে মানুহক ঠগি আছে আৰু শিকাব বিচাৰে যে আপুনি এনেকুৱা ধৰণে পৰভাষা ক'ব পাৰে, এইবিলাক শব্দ ব্যৱহাৰ কৰিব পাৰে। ন ঈশ্বৰে যদি আত্মিক বৰ দিছে তেওঁ শিকাব, সেই কথা আপোনাক শিকাব প্ৰয়োজন নাই, কোনো পাষ্টৰে শিকাব প্ৰয়োজন নাই, ৰাইট? আমি মনত ৰখা প্ৰয়োজন কিছুমান মেমৰাইজ ৱৰ্ড কৈ মানুহক ঠগিব বিচাৰোঁ। আনৰ পৰা আমি শুনো কিবা শব্দ কৈ আছে আৰু সেই শব্দ আমি ক'ব বিচাৰোঁ যাতে মানুহে ভাবক মই পৰভাষাত কথা পাতিছোঁ। বহুত ভিভিড কাৰণ সকলোৰে মুখৰ পৰা তেনেকুৱা শব্দ আমি শুনি পাওঁ। পৰভাষাত যদি কথা পাতিছে তেনেহ'লে ইয়াত আমি একচুৱেলি গম পাব লাগিব যে ডিফাৰেণ্ট ডিফাৰেণ্ট হ'ব পাৰে, ৰাইট? এইটো যদি আমি বুজি নাপাওঁ বুজাওঁতাৰ দৰে বুজি পাব পাৰোঁ আৰু যদি বুজাওঁতা নাই হ'লেও ইনকেছ নাই হ'লেও সেই ভাষা হয়তো ডিফাৰেণ্ট হ'ব পাৰে। একেই শব্দবিলাক কিছুমানে কপি কৰি পৰভাষাৰ নিচিনাকৈ ক'ব বিচাৰে। আজি আমি সেয়াও পৰীক্ষা কৰি চোৱা প্ৰয়োজন। আৰু এই পৰভাষা যি আমি কথা পাতি আছোঁ বহুতেই লোকসকলে যিসকলে অলপ কৈ দিয়ে বহুত মানে স্পিৰিচুৱেলি ডাঙৰ মানুহ হৈ গ'লোঁ বা আমি বহুত ওখ ঠাইত আছোঁ তেনেকুৱা ধৰণে ফিল কৰে। অল স্পিৰিচুৱেল গিফ্টছ আৰ ছেম, অ'কে? এইটো লাগে আপোনাৰ কথা বতৰা কৈ আনক বুজাব পৰা ক্ষমতা হওক বা প্ৰাৰ্থনা কৰা হওক বা আপুনি কাৰোবাক ছাৰ্ভিং সেৱা কৰা হওক, সেই সকলো ছেম ইকুৱেল আছে সকলো আত্মিক বৰবিলাক। এনেকুৱা নহয় যে পৰম্পৰা খোৱাবিলাক ডাঙৰ হৈ যাব। তো বহুতৰ এই মিছআণ্ডাৰষ্টেণ্ডিং আছে, লোকসকলে ভাবে যে আমি বোলো ওপৰ ঠাইত আছোঁ বা আমি যি কৈ আছোঁ এইটো ঈশ্বৰৰ পৰাই হয়।
নো পরভাষাও হয়তো শৈতানেও খুৱাব পাৰে। সেইকাৰণে আমি সাৱধান হ'ব লাগে। যদি বুজাওতা নাই আমি বুজাওতাৰ কাৰণে প্ৰাৰ্থনা কৰিব লাগে, আৰু যদি বুজাওতা নাই অহা তেনেহ'লে নিজম দি থাকক কৈছে। আৰু যদি কোনোবাই কয় মই কণ্ট্ৰল কৰিব নাই পৰা ওলাই আছে, তেনেহ'লে সেই ব্যক্তিজন চালি জাৰি চাওক একচুৱেলি তেওঁৰ ভিতৰত ঈশ্বৰে কাম কৰি আছে নে আন কোনোবা কাম কৰি আছে। কাৰণ ঈশ্বৰ ডিছঅৰ্ডাৰৰ ঈশ্বৰ নহয়, ঈশ্বৰ শৃংখলাবদ্ধতাৰ ঈশ্বৰ। মই বিশ্বাস কৰিছোঁ বাৰ্তাটোৰ আশীৰ্বাদ প্ৰাপ্ত হৈছে। আগন্তুক ভিডিঅ'ত আমি যি এটা হেভেনলি লেংগুৱেজ ন প্ৰেয়াৰ লেংগুৱেজ আছে তাৰ বিষয়েও কথা পাতিম।